ওরফে পাপুক গ্রেপ্তার হোজাই আরক্ষে গ্রেপ্তার করেছে দুই অভিযুক্তক খটখটির পৰা গ্রেপ্তার আনটো অভিযুক্তক লঙ্কা আরক্ষে গ্রেপ্তার করেছে মকবুল আহমেদক এতিয়ালৈকে উদালিকাণ্ডত 34 জনক গ্রেপ্তার করা হৈছে শেহতীয়া খবর জনাইছো উদালিকাণ্ডৰে জড়িত আন দুটা অভিযুক্তক গ্রেপ্তার জাসিমউদ্দিন বৰভূঞা ওরফে পাপুক গ্রেপ্তার হোজাই আরক্ষে গ্রেপ্তার করেছে দুই অভিযুক্তক খটখটির পৰা গ্রেপ্তার আনটো অভিযুক্ত লঙ্কা আরক্ষে গ্রেপ্তার করেছে মকবুল আহমেদক এতিয়ালৈকে উদালিকাণ্ডত জড়িত 34 জনক গ্রেপ্তার করা হৈছে। শীঘ্রে অসমৰ গাঁৱে গাঁৱে পাইপলাইন যোগান রন্ধন গেছ যোগান ধৰা হ'ব। কিছুদিন পূৰ্বে চাবুৱা সমষ্টিৰ নৱনিৰ্বাচিত বিধায়ক পুনাকণ বৰুৱাই চাবুৱাৰ ৰাইজৰ আগত ঘোষণা কৰিছিল যে ডিব্ৰুগড় জিলাৰ চাবুৱাৰ পৰা এই পাইপলাইন গেছ চাবুৱাবাসীয়ে লাভ কৰিব। অতি সোনকালে এই কামৰ শুভাৰম্ভ কৰিব বুলি জানিবলৈ দিছিল। প্ৰথম অৱস্থাত চাবুৱা নগৰৰ লগতে দাঁতি কাষৰীয়া অঞ্চলত এই সুবিধা মুকলি কৰা হ'ব বুলি ঘোষণাৰ পিছতে কৰা এতিয়া উৎফুল্লিত হৈ পৰিছে চাবুৱাবাসীৰ ৰাইজ। দেখুৱাইছো এটা সুখবৰ চাবুৱাবাসীৰ বাবে, শীঘ্ৰে অসমৰ গাঁৱে গাঁৱে পাইপলাইন যোগে ৰন্ধন গেছ যোগান ধৰা হ'ব। এটা অতিকৈ সুখবৰ ৰাজ্যবাসীৰ বাবে, কিছুদিন পূৰ্বে চাবুৱা সমষ্টিৰ নৱনিৰ্বাচিত বিধায়ক পুনাকণ বৰুৱাই চাবুৱাৰ ৰাইজৰ আগত ঘোষণা কৰিছিল যে ডিব্ৰুগড় জিলাৰ চাবুৱাৰ পৰা এই পাইপলাইন গেছ চাবুৱাবাসীয়ে লাভ কৰিব। অতি সোনকালে এই কামৰ শুভাৰম্ভ কৰিব বুলিও তেওঁ জানিবলৈ দিয়ে। প্ৰথম অৱস্থাত চাবুৱা নগৰৰ লগতে দাঁতি কাষৰীয়া অঞ্চলত এই সুবিধা মুকলি কৰা হ'ব বুলি কৰা ঘোষণাৰ পিছত এতিয়া উৎফুল্লিত হৈ পৰিছে চাবুৱাবাসীৰ ৰাইজ আৰু সমান্তৰালকৈ ৰাজ্যবাসীও। আৰু এই সন্দৰ্ভত আমাক অধিক জনাব তিনিচুকীয়াৰ পৰা আমাৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামী। যুক্ত মুক্তি বাহিনী অসমৰ দীৰ্ঘদিনীয়া কিছু দাবী আছিলে, তাৰ ভিতৰত এটা দাবী আছিলে যে অসমৰ ৰাইজে যাতে যি পাইপলাইন গেছ আছে সেই গেছ যাতে উপভোগ কৰিব পাৰে। আৰু এই মুহূৰ্তত যেতিয়া চাবুৱা অঞ্চলৰ যেতিয়া ওচৰতে যিহেতু তৈলনগৰী ডিগবৈ আছে বা দুলীয়াজান আছে, কিন্তু থকাৰ পিছতো যিহেতু আজিলৈকে যি ওচৰ চুবুৰীয়া অঞ্চলসমূহ এতিয়ালৈকে পাইপলাইন গেছৰ যি যেতিয়ালৈকে উপভোগ কৰিব লাগিছিল উপভোগ কৰিব এতিয়ালৈকে পোৱা নাই। আৰু মোৰ লগত যিহেতু চাবুৱাৰ সমষ্টিৰ যিটো বিধায়ক পুনাকণ বৰুৱা ডাঙৰীয়া তেখেত উপস্থিত আছে, তেখেতৰ পৰা আমি কিছু কথা জানিব বিচাৰিম। হয় দাদা, এই মুহূৰ্তত আপোনাৰ পৰা জানিব বিচাৰিছোঁ যিটো আপুনি ঘোষণা কৰিছে কিছুদিন পূৰ্বে যে পাইপলাইন গেছ দিয়া হ'ব, আৰু ভাল খবৰ, আৰু যিটো সংযুক্ত মুক্তি বাহিনী অসমৰ বহুত দিনৰ পৰা দাবী আছিলে, কি ক'ব? খুব ভাল সিদ্ধান্ত এটা হৈছে। যোৱা দুই তিনিদিনৰ আগত অসম গেছ কোম্পানীৰ অধ্যক্ষ ইন্দ্ৰ গগৈ, অসম গেছ কোম্পানীৰ পৰিচালনা সঞ্চালক এম ডি আমাৰ গকুল স্বৰ্গীয়াৰী আৰু তেওঁলোকৰ জ্যেষ্ঠ বিষয়াবৰ্গৰ উপস্থিতিত আমাৰ সৈতে এটা আলোচনা হৈছিল। আলোচনাৰ সিদ্ধান্ত মৰ্মে চাবুৱা নগৰৰ সকলো ঘৰতে প্ৰায় 2000 ঘৰ, এই 2000 ঘৰত পাইপ যোগে গেছৰ যোগান ধৰা হ'ব। আৰু সমান্তৰালভাৱে চাবুৱা নগৰৰ দাঁতিকাষৰীয়া যিকেইখন গাঁও, মেৰলিপথাৰ, দেওধাই, কদমনি, কমাৰ গাঁও আৰু দাঁতিকাষৰীয়া যিকেইখন চাহ বাগিচা, সেই চাহ বাগিচাসমূহতো আমি পাইপ যোগে গেছ যোগান ধৰাৰ এটা সিদ্ধান্তত ঐক্যমত উপনীত হৈছোঁ, আমি চুক্তিত স্বাক্ষৰ কৰিছোঁ। কেতিয়াৰ পৰা আৰম্ভ হ'ব যিটো এটা কিবা খবৰ পায়? সম্প্ৰতি ক'ভিড মহামাৰীৰ যি পৰিস্থিতি চলি আছে, এই পৰিস্থিতিৰ মাজতে অহা 2-3 দিনৰ ভিতৰত ইয়াৰ ছাৰ্ভে হ'ব, ছাৰ্ভে কাম আৰম্ভ হ'ব। ছাৰ্ভে সম্পূৰ্ণ হোৱাৰ পিছতে বাকী যিখিনি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াৰে গেছ যোগানৰ কাম আৰম্ভ হ'ব। আৰু একে সময়তে আমি জেৰাইগাঁও আৰু মুদৈ, জেৰাই আৰু মুদৈতো আমি গেছ পাইপ যোগে গেছ যোগান ধৰাৰ চুক্তিত ঐক্যমতত আমি উপনীত হৈছোঁ, আৰু তাতো ছাৰ্ভে হ'ব। নিশ্চয়কৈ আশা কৰিব পাৰিনে যে অকল চাবুৱাতে নহয় বা বিভিন্ন ধৰণৰ তিনিচুকীয়াতে হওক বা বহুত ঠাইত ইতিমধ্যে এনেকুৱা ধৰণৰ আঁচনিসমূহ লোৱা হ'ব বুলি? নাই, চাবুৱা সমষ্টিত, মই চাবুৱা সমষ্টিৰ প্ৰতি দায়বদ্ধ আৰু চাবুৱা সমষ্টিৰ সকলো অঞ্চললৈ পাইপযোগে গেছ লৈ যোৱাটো মোৰ দায়িত্ব আছে। আৰু তাৰ লগে লগে এটা কথা আমি চাব লাগিব যে ইমান প্ৰত্যেকৰ ঘৰে ঘৰে গেছ দিব পৰাকৈ গেছ কোম্পানীৰ ওচৰত ইমান গেছ মজুত আছেনে নাই, সেই কথাটো আছে। গতিকে গেছ কোম্পানীৰ হাতত যদি গেছ মজুত থাকে, নিশ্চিতভাৱে আমি প্ৰতিখন গাঁৱলৈ, প্ৰতিখন চাহ বাগিচালৈ পাইপযোগে গেছৰ যোগান আমি লৈ যাব পাৰিম। হয়, নিশ্চয়কৈ এই বিধায়কগৰাকীৰ ভাষ্য আছে, যেতিয়া নৱনিৰ্বাচিত বিধায়ক পুনকণ বৰুৱা, তেওঁৰ ভাষ্য আমি শুনিলোঁ যে চাবুৱাবাসী ৰাইজৰ বাবে সেই কৰোণা কালৰ মাজতো এক ভাল খবৰ বুলি ক'ব লাগিব। আৰু নিশ্চয়কৈ সকলো আশা কৰিছে যে চাবুৱাৰ ঘৰে ঘৰে এতিয়া বৰ্তমান পাইপলাইন গেছ যাব আৰু তেওঁলোকে সুন্দৰভাৱে উপভোগ কৰিব পাৰিব এই পাইপলাইন গেছৰ সুবিধা।